নমস্কার, এই মুহূর্তত আহি পৰিছে আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেধৰণৰ খবৰ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে ফেচবুকত যদি চাই আছে আমাৰ পেজটো ফ'ল' কৰিব। এতিয়া আহক আজি খবৰকেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। 50 লাখ টকালৈকে ঋণ দিব অসম চৰকাৰে। নিবনুৱা যুৱক যুৱতীক চৰকাৰে দিব 50 লাখ টকাৰ ঋণ। ছাগলী আৰু ভেড়া পালনৰ বাবে ঋণ দিব চৰকাৰে। শীঘ্ৰেই লাখ লাখ যুৱক যুৱতীক চৰকাৰে আগবঢ়াব ৰাজসাহায্যযুক্ত ঋণ। 50 লাখ টকা পৰ্যন্ত এই ঋণ আগবঢ়াব চৰকাৰে। উদ্যমিতা বিকাশ আঁচনিৰ অধীনত লাভ কৰিব এই ঋণ। পশুপালনৰ বাবে এই ঋণ আগবঢ়াব চৰকাৰে। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বিধৱা মহিলালৈ মাহিলী 4000 টকা পেঞ্চন। প্ৰতিগৰাকী বিধৱা মহিলাই মাহিলী 4000 টকাকৈ লাভ কৰিব পেঞ্চন। কংগ্ৰেছ চৰকাৰে 4000 টকাকৈ পেঞ্চন দিব বিধৱা মহিলাক। তেলেংগানাৰ জনতাৰ বাবে কংগ্ৰেছৰ বৃহৎ প্ৰতিশ্ৰুতি। বিধৱা মহিলাৰ লগতে জ্যেষ্ঠ নাগৰিকেও লাভ কৰিব এই পেঞ্চন। কংগ্ৰেছ চৰকাৰ গঠন হ'লেই এই পেঞ্চন লাভ কৰিব জনতাই। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। 5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। প্ৰচণ্ড ভূমিকম্পই কঁপাই গ'ল অসম। গুৱাহাটীকে ধৰি দাঁতিকাষৰীয়া এলেকাত জোকাৰণি। 5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। প্ৰচণ্ড ভূমিকম্পই কঁপাই গ'ল অসম। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ পৰা মিয়া কেনেকৈ খেদে চাই ল'ম আমি। অসমৰ পৰা মিয়া কেনেকৈ খেদে চাই ল'ম আমি। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক চেলেঞ্জ অসম সংখ্যালঘু সংগ্রামৰ পৰিষদৰ। নিজ সন্তানক যদি মুখ্যমন্ত্রীয়ে ৰিক্সা বা ঠেলা চলাবলৈ দিব পাৰে তেন্তে অসমীয়া যুৱকক মাতিলে আমি ভাল পালোহেঁতেন। উজনিৰ পৰা লৰা ওলাই আনিলেই ৰাজপথলৈ লাখ লাখ মুছলমান ওলাই আহিব। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ ওপৰত কৰা মন্তব্যৰ বিৰুদ্ধে এই এজাহাৰ। মিয়াৰ বাবে বজাৰত বস্তুৰ দাম বৃদ্ধি হোৱা বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। পথ উড়ন সেতুৰ পৰা মিয়া চাফা কৰি দিম বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাক চেলেঞ্জ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। নিমন্ত্ৰণ পালে আজিয়েই মই অৰবিন্দ কেজৰিৱালৰ ঘৰলৈ যাম। ছমাহ পাৰ হৈ গ'ল, আজিলৈ কেজৰিৱালে মোক নিমন্ত্ৰণ নজনালে। অৰবিন্দ কেজৰিৱালক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। কিন্তু দিল্লীত থকাৰ পিছতো মোক মতা নাই কেজৰিৱালে। মই অৰবিন্দ কেজৰিৱালৰ নিমন্ত্ৰণৰ বাবে বাট চাই আছোঁ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। আজমলৰ ৰাজনৈতিক কেৰিয়াৰ ধ্বংস কৰিব বিচাৰিছে বিজেপিয়ে। আজমলৰ ৰাজনৈতিক কেৰিয়াৰ ধ্বংস কৰিবলৈ বিচাৰিছে বিজেপিয়ে। সংখ্যালঘু কেনেকৈ দমন কৰিব পাৰি তাৰে চেষ্টা চলাইছে বিজেপি আৰু কংগ্ৰেছ। আৰ এছ এছৰ নিৰ্দেশত অসমত 31ৰ পৰা 20লৈ মুছলমান বিধায়কৰ সংখ্যা হ্ৰাসৰ ষড়যন্ত্ৰ চলিছে। AI UDFৰ বিধায়ক আমিনুল ইছলামৰ গুৰুতৰ অভিযোগ। সমষ্টি পুনৰ নিৰ্ধাৰণ বিৰুদ্ধে সুস্থাৰ AI UDF। উচ্চতম ন্যায়ালয়ৰ AI UDFে তৰা গোচৰ সন্দৰ্ভত আমিনুল ইছলামৰ সংবাদ। সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগৰ ক্ষমতা নিৰ্বাচন আয়োগৰ হস্তান্তৰ কৰাৰ বিৰোধিতা AI UDFৰ। মুখ্যমন্ত্ৰী বা বিজেপিয়ে সদায় ভাষা ধৰ্ম অথবা সম্প্ৰদায়ৰ মাজত ভেদাভেদ আনিব বিচাৰে। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নগাঁও সদৰ থানাত গোচৰ। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ ওপৰত কৰা মন্তব্যৰ বিৰুদ্ধে এই এজাহাৰ। মিয়াৰ বাবে বজাৰত বস্তুৰ দাম বৃদ্ধি হোৱা বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। পথ উড়ন সেতুৰ পৰা মিয়া চাফা কৰি দিম বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নগাঁও সদৰ থানাত গোচৰ। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ ওপৰত কৰা মন্তব্যৰ বিৰুদ্ধে এই এজাহাৰ। মিয়াৰ বাবে বজাৰত বস্তু দাম বৃদ্ধি হোৱা বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে।